Good evening, dear student. So today we'll learn about internal energy. Okay. So this is very important parameter in thermodynamics. আৰু thermodynamics আমি এটো খুব ভালদৰে জানিব লাগিব actually internal energy meaning কি কৰি আছে ঠিক আছে সো কিতাপৰ ডেফিনেশনত গলে আমি কি বুঝো যা the total energy of an isolated system is known as internal energy বা the summation of all possible energy term involved in a system is known as internal energy ঠিক আছে সো তাৰ আগত এটা কথা কওঁ যে সাপোজ মই এটা সিস্টেম ঠিক আছে মই এটা সিস্টেম এটা মোৰ ইন্টারনাল এনার্জি কি হ'ব বা সাপোজ মোক যদি কয় যে টোটাল এনার্জি মোৰ কাৰণে কি হ'ব তেছো মই মুভ কৰি আছো টোটাল এনার্জি মোৰ কি হ'ব মুভ কৰা মানে মোৰ লগত এটা এসোসিয়েটেড কি থাকিব কাইনেটিক এনার্জি থাকিব ঠিক আছে গ্ৰেভিটিৰ এগেইনষ্টত মই থিয় হৈ আছো তাৰ মানে এক্সটাৰ্নাল এখন ফিল্ডৰ এগেইনষ্টত মই থিয় হৈ আছো ঠিক আছে সো তেতিয়া হলে মোৰ এগেইন এটা কি থাকিব পটেনশিয়াল এনার্জি থাকিব প্লাস ওকে টোটাল এনার্জি বুলি ক'লে সাপোজ মোৰ টোটাল এনার্জি হদিছে টোটাল এনার্জি তেতিয়া হলে কি থাকিব কাইনেটিক এনার্জি থাকিব প্লাস পটেনশিয়াল এনার্জি কাইনেটিক এনার্জি কিহৰ কাৰণে থাকিব ডিউ টু দা মোশন of the system due to motion of system potential energy কিহৰ কাৰণে থাকিব যা due to the presence of due to external field okay so next আৰু মোৰ কি এনার্জি থাকিব মই সিস্টেম হলে ফার্স্ট অফ অল মোৰ কাইনেটিক এনার্জি হৈ গল পটেনশিয়াল এনার্জি হৈ গল আৰু কি এনার্জি থাকিব যে সো ইয়াৰ বাদেও মোৰ ইন্টারনালি কিছুমান বায়োলজিক্যাল ফাংশন অলরেডি রান হৈ আছে রাইট বায়োলজিক্যাল ফাংশন কিছুমান রানিং হৈ আছে সো কি হৈ আছে ব্লাড ফ্লো হৈ আছে মোৰ ঠিক আছে নার্ভ ইম্পালস হৈ আছে সো বিভিন্ন ডাইজেশন হৈ আছে বিভিন্ন ধৰণৰ কাম biologically internally হৈ আছে so that means hey energy to আমি কি বুলি কম এতিয়া ধৰি ললো হেতু মোৰ কাৰণে কি internal energy okay so মই যদি সিস্টেম হয় কাইনেটিক এনার্জি পটেনশিয়াল এনার্জি আৰু লগত কি আছে আমাৰ internal energy এতিয়া suppose মই ৰেষ্টত আছো ঠিক আছে suppose ৰেষ্টত আছো আৰু যদি মোৰ ওপৰত কোনো ধৰণৰ এক্সটাৰ্নাল ফিল্ডে এক্ট কৰা নাই ঠিক আছে মোৰ সিস্টেম আছিল ইনিশিয়ালি মই কি লৈছিল এটা সিস্টেম লৈছিল ৰাইট সো দিস ইজ आवर সিস্টেম এটা ললো আৰু তাক কলো যে ইট ইজ মুভিং আৰু ই কি আছিল এক্সটাৰ্নাল ফিল্ডে ইয়াৰ ওপৰত এক্ট কৰি আছিল এক্সটাৰ্নাল ফিল্ড সো যদি মুভ কৰি থাকে কাইনেটিক এনার্জি হৈ গল সিস্টেমৰ potential energy due to the external field আৰু ইয়াৰ লগত যিখিনি মেটাৰ এসোসিয়েট হৈ আছে ইয়াৰ লগত যিমানখিনি মেটাৰ আছে তাৰ এটা কি থাকিব ইন্টাৰনাল এনাৰ্জি থাকিব ঠিক আছে সো তাক আমি কি বুলি লিখিছো ইন্টাৰনাল এনাৰ্জি এতিয়া চোৱা in absence of external field and if the system is at rest যদি সিস্টেম তো রেস্টত থাকা তেতিয়া হলে টোটাল এনার্জি অফ দা সিস্টেম কি হ'ব টোটাল এনার্জি অফ দা সিস্টেম উইল বি ইকুয়াল ইন্টারনাল এনার্জি ওকে বুজি পাইছা ওকে সিস্টেমটো যদি ৰেষ্টত থাকে আৰু তাৰ ওপৰত যদি কোনো ধৰণৰ এক্সটাৰ্নাল ফিল্ডে এক্ট কৰি থকা নাই তেতিয়া হলে তাৰ টোটাল এনার্জি কিমান হৈ যাব ইট উইল বি ইকুয়াল টু ইটস ইন্টারনাল এনার্জি এতিয়া আমি আহোম যে ইন্টারনাল এনার্জি কাক কয় তাৰমানে সো ইন্টারনাল এনার্জি কাক ক'ব সিস্টেম এটাৰ কাৰণে ইন্টারনাল এনার্জি ইউ কাক কম আমি যে টোটাল এনার্জি অফ দা সিস্টেম টোটাল এটা সিস্টেমৰ টোটাল এনার্জি কি হ'ব পাৰে কাইনেটিক এনার্জি ঠিক আছে সাপোজ ইয়াতে মোৰ ওকে সিস্টেমটোৰ গ্যাস মলিকুলস আছে সিস্টেম এটা ললো আৰু ইয়াতে ধৰি ললো মই গ্যাস মলিকুলস আছে ঠিক আছে সো তেতিয়া হলে গ্যাস মলিকুলখিনি কি থাকিব কাইনেটিক এনার্জি থাকিব কাৰণ হি মুভ কৰি আছে ঠিক আছে প্লাস পটেনশিয়াল এনার্জি থাকিব পটেনশিয়াল এনার্জি কিয় থাকিব বিকজ
পটেনশিয়াল এনার্জি কি হয় যে আমি এটা সিস্টেমত পটেনশিয়াল এনার্জি কেনেকৈ ডিফাইন কৰিম ইন টাৰ্মছ অফ যদি মলিকুলৰ ক্ষেত্ৰত কৰোঁ মলিকুলছ বা এটম যে ইণ্টাৰেকশ্যন বিটুইন দ্য মলিকুলছ ঠিক আছে ইণ্টাৰেকশ্যন বিটুইন দ্য মলিকুলছ তোমালোকে যেতিয়া ৰিয়েল গেছ পঢ়িছিলা তেতিয়া দেখিছিলা যে যেতিয়া আমি ভলিউমটো ডিক্ৰিজ কৰোঁ ডেট মিনছ প্ৰেছাৰ যদি ইনক্ৰিজ কৰোঁ তেতিয়াহ'লে মলিকুলছবিলাক ইটোৱে সিটোৰ ওচৰলৈ আহে আৰু তেতিয়াই ফ'ৰ্চ অফ এট্ৰেকশ্যন ওকে অপাৰেট কৰে ষ্টাৰ্ট কৰে এটা পাৰ্টিকুলাৰ ডিষ্টেঞ্চ অহাৰ পিছত মলিকুলছৰ মাজত কি হয় ফ'ৰ্চ অফ এট্ৰেকশ্যন ডেভেলপ হয় ঠিক আছে সিমিলাৰলি তাতকৈ যদি আৰু ডিষ্টেঞ্চ মই কমাই দিওঁ মলিকুল দুটাৰ মাজৰ ডিষ্টেঞ্চ যদি কমাই দিওঁ আৰু কমাই দিওঁ তেতিয়াহ'লে এগেইন ইহঁতে ইটোৱে সিটোক কি কৰে ৰিপালশ্যন কৰে ঠিক আছে সো সেইখিনিকে আমি কি বুলি কওঁ পটেনশিয়াল এনাৰ্জি ওকে প্লাছ লগতে কি থাকিব তাৰ ইলেক্ট্ৰনিক এনাৰ্জি ইলেক্ট্ৰনিক এনাৰ্জি মিন্স বন্ড এনাৰ্জি হ'ব পাৰে তাৰ ঠিক আছে ইহঁতৰ মাজত মলিকুলছৰ মাজত বন্ড থাকিব ঠিক আছে ইহঁতৰ মাজত বিভিন্ন ধৰণৰ ওকে কোভেলেন্ট বন্ড হ'ব পাৰে ঠিক আছে আয়নিক বন্ড সো ইলেক্ট্ৰনিক এনাৰ্জি অল দা বা অল প্লাছ অল আননোন কাইণ্ড অফ এনাৰ্জি এতিয়ালৈকে যদি ওলোৱাও নাই কিছুমান এনাৰ্জিত সেইখিনিও আমাৰ ক'ত ইনক্লুড হৈ যাব ইণ্টাৰনেল এনাৰ্জিত ইনক্লুড হৈ যাব ওকে সো একোকে বুজি পাইছা সো ইণ্টাৰনেল এনাৰ্জি মানে কি যে the summation of all forms of energy in a system is called internal energy okay so etia internal energy কোনোবা এটা সিস্টেমৰ কাৰণে ক্যালকুলেট কৰাটো পসিবল নহয় it is not possible to determine the internal energy of a system very precisely ঠিক আছে absolute value আমি কেতিয়াও internal energy উলিয়াব নোৱাৰো because ইয়াতে all the kinds of energy যিমান সৰুতকে সৰু এনাৰ্জি বা ডাঙৰতকে ডাঙৰ আছে গুটি এনাৰ্জি টাৰ্ম বিলাক ইনভলভ হৈ আছে ঠিক আছে ইভেন যদি নিউক্লিয়াৰ এনাৰ্জিও আছে সেইখিনিও আমাৰ ইয়াত কি হৈছে ইনভলভ হৈ আছে গতিকে এটা সিস্টেমৰ কাৰণে এবসলিউট যেটো ইন্টাৰনেল এনাৰ্জি ভ্যালু হেতু আমি কোনো কাৰণত ক্যালকুলেট কৰিব নোৱাৰো বাট আমি ইন্টাৰনেল এনাৰ্জি চেঞ্জটো ক্যালকুলেট কৰিব পাৰো সাপোজ ই ষ্টেট 1 ৰ পৰা যদি ষ্টেট 2 লে যায় ঠিক আছে এটো ষ্টেট 2 ধৰিলো তেতিয়া হলে ইহতৰ মাজত যেটো ডিফাৰেন্স হ'ব হেতু আমি জাস্ট ক্যালকুলেট কৰিব পাৰো ইন্টাৰনেল এনাৰ্জি ঠিক আছে তাৰ মানে we can only calculate the change in internal energy ঠিক আছে delta u আমি calculate কৰিব পাৰো এটা delta u কেনেকৈ calculate কৰিম delta u is equal to কি হৈ যাব যা delta u মানে kinetic energy okay delta u বুলি ক'লে গলে আমি কি বুজি পাম যে u2 minus u1 state 2 যেটো internal energy minus state 1 ৰ internal energy is equal to kinetic energy 1 okay বা delta kinetic energy plus delta potential energy okay और electronic energy हमर की होबो कैंसिल जाबो because u1 माने की u1 হৈ গল kinetic energy 1 plus potential energy 1 plus electronic energy all the forms of electronic energy u2 माने ke2 plus potential energy 2 plus electronic energy so u2 minus u1 কৰিলে delta ke plus pe ঠিক আছে তাৰ মানে ওভাৰঅল আমি কি গম পালো যা ওভাৰঅল আমি কি গম পালো যে delta u তাৰ মানে change in internal energy of a system is equal to change in kinetic energy plus change in potential energy okay so etia so important kotha very very important the kinetic energy of a system a system to karone kinetic energy kar upor depend kori ase kinetic energy সদায় আমি জানো যে টেম্পারেচার উপর ডিপেন্ড কৰি আছে এখিনি যদি গ্যাস মলিকুল হয় টেম্পারেচার ইনক্রিজ হলে তার কি হবো কাইনেটিক এনার্জি ইনক্রিজ হবো তার মুভমেন্ট কি হবো ইনক্রিজ হবো ঠিক আছে ভেলোসিটি ইনক্রিজ হবো so that means kinetic energy is a function of আমি জানো যে kinetic energy is a function of temperature ঠিক আছে টেম্পারেচার ইনক্রিজ হলে কাইনেটিক এনার্জিও ইনক্রিজ হবো সিমিলারলি নেক্সট হৈ গল যে পটেনশিয়াল এনার্জি কার উপর ডিপেন্ড কৰি আছে potential energy depend কৰি আছে separation between the molecules ৰ মাজত ঠিক আছে separation যিমানে বাঢ়ি যাব হিমানে potential energy তাৰ কি হ'ব কমি যাব
ওকে বা বাঢ়ি যাব ডিপেন্ড কৰিব আমাৰ মলিকুলাৰ কনফিগুৰেশ্যনৰ ওপৰত কনফিগুৰেশ্যনটো কেনেকুৱা বাট এটাই বুজি থোৱা যে ই কাৰ ওপৰত ডিপেন্ড কৰি আছে মলিকুলাৰ সেপাৰেশ্যনৰ ওপৰত এগেইন মলিকুলাৰ সেপাৰেশ্যন কাৰ ওপৰত ডিপেন্ড কৰি আছে যে আলটিমেটলি ভলিউমৰ ওপৰত ৰাইট মই যদি ভলিউম যদি মই ডিক্ৰিজ কৰোঁ মলিকুলছ বিলাক কি হ'ব ইটোৱে হিটোৰ ওচৰলৈ আহিব ঠিক আছে ওচৰলৈ অহাৰ লগে লগে তাৰ পটেনশিয়াল এনাৰ্জি এগেইন কি হ'ব ডেভেলপ হ'ব ঠিক আছে ভলিউম এগেইন যদি মই ডিক্ৰিজ কৰোঁ ভলিউম যদি ইনক্ৰিজ কৰোঁ তেন মলিকুলছ কি হ'ব ইটোৱে হিটোৰ পৰা আঁতৰি যাব এগেইন পটেনশিয়াল এনাৰ্জি তাৰ কি হ'ব চেঞ্জ হোৱা ষ্টাৰ্ট কৰিব তাৰ মানে পটেনশিয়াল এনাৰ্জি কাৰ ওপৰত ডিপেন্ড কৰি আছে সেপাৰেশ্যন বিটুইন মলিকুলছ আৰু সেপাৰেশ্যন কাৰ ওপৰত ডিপেন্ড কৰে ভলিউমৰ ওপৰত ডিপেন্ড কৰে তাৰ মানে পটেনশিয়াল এনাৰ্জি এজ এ ফাংচন অফ কি লিখিব পাৰোঁ আমি ভলিউম ওকে বুজি পাই আছে এইকনলৈকে সো বুকত লিখা আছে যে delta u is a function of temperature and volume NCERT book যদি সো for ideal gas delta u is a function of temperature only but কিয় হয় কেনেকৈ হয় এখিনি দিয়া নাই but ইয়াতে মই এক্সপ্লেইন কৰিব চেষ্টা কৰিছো যাতে তোমালোকে কোনো ধৰণৰ বস্তুৱে মুখস্থ কৰাৰ প্ৰয়োজন নাই ঠিক আছে সো আন্ডাৰষ্টেণ্ডিং বহুতে ইম্পৰ্টেন্ট ইয়াতে সো এতিয়া সোৱা ultimately কি গম পালো যে চেঞ্জ ইন ইন্টাৰনাল এনাৰ্জি অফ এ সিস্টেম ঠিক আছে change in internal energy of a system delta u is a function of temperature and volume right or আমি এনেকৈ লিখিব পাৰো যে internal energy of a system কাৰ ওপৰত ডিপেন্ড কৰে ultimately যে টেম্পাৰেচাৰ আৰু ভলিউমৰ ফাংচন ঠিক আছে ওকে এতিয়া চোৱা যে সিস্টেম এটা আছে এটো আমি ম্যাথমেটিক্যালি গম পালো যে টেম্পাৰেচাৰ আৰু ভলিউম সিস্টেম এটা আছে আমাৰ লগত ওকে এটা ইয়াৰ যেটো ইন্টাৰনাল এনাৰ্জি হ'ব আমি কৈ দিল যে ফাংচন অফ টেম্পাৰেচাৰ দ্যাট মিন্স টেম্পাৰেচাৰ মই ইনক্ৰিজ বা ডিক্ৰিজ কৰিলে ইয়াৰ ইন্টাৰনাল এনাৰ্জি চেঞ্জ হ'ব সিমিলাৰলি ভলিউম ইনক্ৰিজ বা ডিক্ৰিজ কৰিলে তাৰ ইন্টাৰনাল এনাৰ্জি চেঞ্জ হ'ব এটো ম্যাথমেটিক্যালি আমি গম পালো নেক্সট সোৱা মই যদি সিস্টেমটো মোৰ ক্লোজড নহয় সিস্টেমটো যদি ক্লোজড নহয় ক্লোজ নহলে কি হ'ব মেটাৰ এক্সচেঞ্জ হ'ব পাৰিব যদি মেটাৰ ওলাই যায় ওকে ইয়াৰ পৰা যদি গ্যাস মলিকুল অলপ ওলাই যায় 1 লিটাৰৰ পৰা যদি 200 ml গ্যাস আমাৰ ওলাই গৈছে তেতিয়া হলে ডেফিনেটলি ইন্টাৰনাল এনাৰ্জি চেঞ্জ হ'ব কি নাই ডেফিনেটলি ইন্টাৰনাল এনাৰ্জি কি হ'ব চেঞ্জ হ'ব কাৰণ ইন্টাৰনাল এনাৰ্জি আমাৰ কি এটা extensive property মানে it depends on the amount of substance present in the system যদি amount of উপৰত ডিপেন্ড কৰে ডেফিনেটলি কাৰ উপৰত ডিপেন্ড কৰিব নাম্বাৰ অফ মোলছ উপৰত ডিপেন্ড কৰিব ওকে বুজি পাইছা নেক্সট যদি টেম্পাৰেচাৰ ভলিউমৰ উপৰত ডিপেন্ড কৰিছে ডেফিনেটলি কাৰ উপৰত ডিপেন্ড কৰিব প্ৰেছাৰৰ উপৰত বিকজ ভলিউম আলটিমেটলি কাৰ উপৰত ডিপেন্ডেন্ট হৈ আছে প্ৰেছাৰৰ উপৰত সো ওভাৰঅল কি গম পালো যে ইন্টাৰনাল এনাৰ্জি ইজ এ ফাংচন অফ number of moles okay temperature volume and pressure it is one that ideal gas বা গ্যাসৰ কাৰণে pvt ইয়াৰে যদি মই যিকোনো দুটা জানো প্ৰেছাৰ ভলিউম যদি জানো তেতিয়া হলে টেম্পাৰেচাৰ মই অটোমেটিক্যালি কি কৰিব পাৰিম আমি ক্যালকুলেট কৰি ল'ব পাৰিম দুটাক আমি ইহত দুটা হৈ গল আমাৰ ইন্ডিপেন্ডেন্ট কোয়ান্টিটি আৰু এটো হৈ গল ডিপেন্ডেন্ট গতিকে তিনিটা আমি ইয়াত এক্সপ্ৰেছ কৰাৰ কোনো ধৰণৰ প্ৰয়োজন নাই টেম্পাৰেচাৰ ভলিউম যদি এক্সপ্ৰেছ কৰি আছো প্ৰেছাৰ এক্সপ্ৰেছ কৰাৰ কোনো ধৰণৰ প্ৰয়োজন নাই তে ফৰ ক্লোজড সিস্টেমৰ কাৰণে কি হ'ব n is equal to constant right যদি সিস্টেমটো মোৰ ক্লোজড হয় n কনস্ট্যান্ট থাকিব তেতিয়া হলে ইন্টাৰনাল এনাৰ্জি কাৰ ওপৰত ডিপেন্ড কৰিব ফাংচন অফ টেম্পাৰেচাৰ ভলিউম এণ্ড প্ৰেছাৰ ওকে তিনটাৰ ওপৰত ডিপেন্ড কৰিব আৰু এটো মোটামুটি এনেকৈ লিখিব পাৰো আমি যে যেহেতু মই ইয়াত কৈছো যে দুটা আমি জানিলে 3 নম্বৰটো আমি ক্যালকুলেট কৰি ল'ব পাৰো সো মই আমি কেনেকৈ লিখো ফাংচন অফ টেম্পাৰেচাৰ ভলিউম লিখিব পাৰো সো ইন্টাৰনাল এনাৰ্জি ইজ এ ফাংচন অফ ভলিউম প্ৰেছাৰ লিখিব পাৰো ইন্টাৰনাল এনাৰ্জি ইজ এ ফাংচন অফ টেম্পাৰেচাৰ এণ্ড প্ৰেছাৰ লিখিব পাৰো ওকে বাট until and unless বা otherwise mention আমি সদায় কি কৰিম যে ইন্টাৰনাল এনাৰ্জি যদি কোৱেশ্চনত আহে যে ইন্টাৰনাল এনাৰ্জি ইজ এ ফাংচন অফ what ইন্টাৰনাল এনাৰ্জি ইজ এ ফাংচন অফ টেম্পাৰেচাৰ এণ্ড ভলিউম অনলি ঠিক আছে বাট লজিক্যালি এখিনিও কাৰেক্ট হয়
যদি আমাৰ কোৱেশ্যনত থাকে এইটো অপশ্যন থাকে তেতিয়াহ'লে কাৰেক্ট অপশ্যন আমাৰ এইটোৱে হ'ব ঠিক আছে এইটো কথা মনত ৰাখি ল'বা আৰু কিয় হ'ব কেনেকৈ হ'ব গোটেইখিনি মই কৈ থোৱা আছে প্লাছ এইখিনিও আমি কিয় ডিৰাইভ কৰিলোঁ কেনেকৈ কৰিলোঁ সেইখিনিও মই ডেছক্ৰাইব তোমালোকক কৰি দিছোঁ ঠিক আছে চ' অ'কে বিকজ আমি যেহেতু আমি নিটৰ কাৰণে আৰু JEE মেইনছৰ কাৰণে প্ৰিপেয়াৰ কৰি আছোঁ ডেট ইজ ৱাই কিছুমান কথা তোমালোকে মনত ৰাখিব লাগিব মুখস্থ কৰাৰ প্ৰয়োজন নাই মই ডাইৰেক্ট কৈ দিছোঁ এইটো কি ঠিক আছে চ' আৰু মেক্সিমাম ষ্টুডেণ্ট যিমানখিনি ষ্টুডেণ্ট আছে ইয়াতে বা একচুৱেলি বাহিৰৰো কিছুমান ষ্টুডেণ্টে ভিডিঅ' মোৰ চাই আছে চ' তেওঁলোকক কৈ দিওঁ যে একচুৱেলি থাৰ্মোডাইনামিক্স চেপ্টাৰটো বা বাকীখিনি কেমিষ্ট্ৰি ক্লাছ একচুৱেলি ক্ৰেছ কোৰ্চৰ কাৰণে আমি বনাই আছোঁ ঠিক আছে যিখিনি ষ্টুডেণ্ট অলৰেডি আমাৰ ইয়াতে এডমিশ্যন ল'লে আছে পঢ়ি আছিল অ'কে লকডাউনৰ কাৰণে সিহঁতৰ ক্লাছ বন্ধ হৈ গ'ল চ' অনলাইন এইখিনি ক্লাছ আমি লৈ আছোঁ চ' তাৰে দুই এটা পাৰ্ট যেনেকৈ এইটো যিটো ভিডিঅ' আছে ইণ্টাৰনেল আজি অলপমান পাৰ্ট মই কি কৰিম ইউটিউবত আপলোড কৰি দিম ঠিক আছে পাব্লিক কৰি ঠিক আছে কিছুমান ভিডিঅ' আছে যিবিলাক আনলিষ্টেড কৰি থৈছোঁ বোলে ছাৰ আপুনি খাপ চৰাকৈ দি আছে বেলেগ বস্তু দিয়া নাই ৰিভাৰ্চেবল প্ৰচেছৰ ভিডিঅ' দিয়া নাই ইমানখিনি কিছুমানে মোক মেছেজো দিছে একচুৱেলি দিয়া আছে ইউটিউবত কিন্তু সেইখিনি আনলিষ্টেড হৈ আছে কাৰ কাৰণে য' পাৰ্টিকুলাৰ কিছুমান ষ্টুডেণ্ট আছে যাক আমি লিংক শ্বেয়াৰ কৰিম সিয়ে চাব পাৰিব সেইখিনি ভিডিঅ' বাট তাৰ উপৰিও মই কিছুমান দুই এটা ভিডিঅ' পাব্লিক কৰি দি আছোঁ ঠিক আছে চ' অ'কে চ' এইখিনি বুজি পাই আছা এতিয়া চব এতিয়া আমি এইটো লৈ চলিম U ইজ ইকুৱেল টু ফাংচন অফ T এণ্ড V এতিয়া এটা অলপমান এডভান্স ইউলাৰ্ছ থিয়ৰিম বুলি এটা থিয়ৰিম আছে যিটো তোমালোকে পোৱা নাই চাগে বা ইন ফিউচাৰ পাবা ইউলাৰ্ছ থিয়ৰিম মতে ইয়াক যদি মই ইয়াক এনেকৈ মই এটা এক্সপ্ৰেশ্যন বনাব পাৰোঁ DU অ'কে DU ইজ ইকুৱেল টু চাই যাবা DU is equal to delta U by delta T. Okay, DU is equal to delta U by delta T. মানে change in internal energy with respect to temperature. আমাৰ ইয়াতে দুটা কোৱান্টিটি আছে সো যদি মই চেঞ্জ ইন ইন্টাৰনেল এনাৰ্জি উইথ ৰেসপেক্ট টু টেম্পাৰেচাৰ কৰোঁ তেতিয়াহ'লে তাৰ আনাদাৰ কোৱান্টিটি ভলিউমটো ভেৰিয়েবল কনষ্টেণ্ট থাকিব okay internal energy temperature change in internal energy with respect to temperature at constant volume into dt plus এতিয়া first temperature লগত তাক ডিফাৰেন্সিয়েট কৰিলে নেক্সট হৈ যাব change in internal energy with respect to volume হ'ব keeping the other variable constant ঠিক আছে যেটো ইয়াটা ভেৰিয়েবল আছিল তাক আমি কি কৰিছো ইয়াটা কনষ্টেণ্ট ৰাখিছো that means change in internal energy with respect to volume by keeping temperature constant into dv ইয়াক কোৱা হয় ইউলাৰ্ছ থিয়ৰিমৰ পৰা আমি ইয়াক ডিৰাইভ কৰিলো ওকে আৰু এই যেটো internal energy change in internal energy formula this formula is applicable for change of state only applicable for all solid liquid gas okay solid liquid gas and for change of state only okay? All right बोले सर आइडियल गैस रियल गैस सबर কাৰণে एप्लीकेबल হ'ব সলিড লিকুইড গ্যাস আইডিয়াল গ্যাস বুলি কোৱা লগে লগে একিন দুটা গ্যাস আই গল আমাৰ আইডিয়াল গ্যাস আৰু ৰিয়েল গ্যাস ঠিক আছে দুইটাৰ কাৰণে এপ্লিকেবল হ'ব ওকে সো এগো বুজি পাই আছে সবে এটি সো ওকে এটা ইম্পৰ্টেন্ট কথা এটা চাবা যে টার্ম বিলাকে কি বুজা আছে এটা সো del u by del v ওকে এই টার্মটো u মানে কি আছিল আমাৰ ইন্টারনাল এনার্জিৰ ইউনিট কি জুল right energy unit ki joule aru v mane volume unit meter cube thik ase joulok moi ki likhibo paro pascal meter cube likhibo paro okay ei meter cube numerical value put kora nai so meter cube cancel gole ki thakibo amar pascal kar unit hoy unit of pressure pascal is a unit of pressure that means এই যেটো টার্ম আছে du by dv এই যেটো টার্ম আছে হি কি বুঝায় আছে internal pressure of the system internal pressure
Okay, internal pressure of the system. That means change in internal energy with respect to volume ki buja ase actually internal and pressure of the system. Kiyo koi aso etu olop pisote lagibo. Etia so ja ami duta type gas palo, ideal gas, real gas. Eta ideal gasor khetrot ki hobo so ideal gas. Okay, এটা ideal gas মানে আমি কি বুজি পাও ideal gas মানে আছিল যে negligible volume. Ideal gasor কি আছিল first point to the gases have negligible volume और second কি আছিল আমাৰ molecules have zero intermolecular attraction. Okay. So ideal gasor definition e hetu asil ami ja zero intermolecular attraction hoy aru hihotor volume ki negligible. Okay, so jodi etu hoy tetia holo so ja ideal gasor khetrot ei jitu Euler আমি এক্সপ্রেশন পালো থিওরিম the internal energy কারণে এই যেটো টার্ম হবো du del u by del v at constant t okay is must be equal to কি হবো 0 আইডিয়াল গ্যাসৰ ক্ষেত্ৰত হ'ব না definitely hobo kyo je yata ami ki korisu internal energy with respect to volume change in internal energy ami ki korisu with respect to volume or logot tak keneke change hoy ami sai asu so but ami agote korisu je negligible volume hoy ideal gas gorika volume or yate internal energy volume or logot change hor kono matlobi na thake e karone ami ki korilu 0 ba other way around ki kobo paro molecules have zero intermolecular attraction. It is intermolecular attraction again car upor depend kori ase amar internal pressure upor pressure jiman bahibo himane attraction ki hobo bahibo ami porichulu okay real gas khetrot pressure jimane bahibo himane ki hobo attraction bahibo aru tatko jodi besi pressure hoy eto again ki hobo repulsion hobo so that means a term to amar ki bujase internal pressure zero intermolecular attraction mane ki internal pressure ami ki koribo paro a term to ami ki kori dibo paro zero kori dibo paro right so du by dv at constant t is equal to 0 in case of ideal gas. Okay, tetia hole equation 1 etu equation 1 or por ami ki pam from equation 1 or por ami ki pam du is equal to a term to 0 hoy gol thaki gol ki del u by del t at constant v into dt. तार माने change in internal energy कार ऊपर डिपेंड करिले टेम्परेचर ऊपर डिपेंड करिले राइट change in internal energy कार माने internal energy कार लगत वेरी होय বুলি গম পালো আমি এক্সপ্রেশন তোৰ পৰা টেম্পৰেচাৰ লগত কাৰ ক্ষেত্ৰত ইন কেস অফ আইডিয়াল গ্যাস therefore আমি কি বুজি পাও কি গম পালো যে therefore for ideal gas u is a function of temperature only a part to amar NCERT দিয়া আছে কিন্তু কিয় হয় কেনেকৈ হয় সবে মুখস্থ কৰি থৈ দিব লগা হয় যে ফাংশন অফ টেম্পারেচার অনলি কিয় হয় বাট আমি চেষ্টা কৰিলো যে ইয়াত আমি বুজিব পাৰো নেকি ঠিক আছে সো দ্যাট ইজ হোৱাই আইডিয়াল গ্যাসৰ ক্ষেত্ৰত u is a function of temperature only এটো মনত ৰাখি লোৱা মূৰত হুমুৱাই লোৱা যা এতিয়া কথাটো হল ইয়াৰ পৰে গুটি থাৰ্মোডাইনামিক্সৰ সৰু সৰু কিছুমান কোৱেশ্চন আমি কৰিব পাৰো যে আইসোথাৰ্মেল প্ৰসেছৰ কাৰণে টেম্পাৰেচাৰ কি থাকে আমাৰ কনস্ট্যান্ট টেম্পারেচার কোনো ধৰণৰ চেঞ্জ নহয় ডেল্টা টি ইজ ইকুয়াল টু 0 তাৰ মানে যদি আইসোথাৰ্মেল প্ৰসেছৰ কাৰণে টেম্পারেচাৰ কনস্ট্যান্ট থাকে টেম্পারেচাৰ যদি ভেৰি নহয় তেতিয়া হলে তাৰ ইন্টাৰনাল এনাৰ্জি কি হ'ব 0 হ'ব চেঞ্জ ইন ইন্টাৰনাল এনাৰ্জি হ'ব না নাই আৰু 0 কেতিয়া হ'ব যদি হে আইসোথাৰ্মেল প্ৰসেছত যেটো আমি সিস্টেম লৈছো সিস্টেমটোত আইডিয়াল গ্যাসৰ আৰু এক্সপানশন বা কম্প্ৰেছন তেনেকুৱা ধৰণৰ প্ৰসেছ হয় ঠিক আছে বুজি পাইছা সো এইখিনি কথা আমি ওয়ান বাই ওয়ান ডিসকাস কৰিম বাট
এতিয়া এটা মনত ৰাখি থবা যে আইডিয়াল গেছৰ ক্ষেত্ৰত ইউ ইজ এ ফাংচন অফ টেম্পাৰেচাৰ অনলি বাৰে বাৰে এইটো পইণ্টত ষ্ট্ৰেছ দিয়াৰ কাৰণ এইটোৱে যে কুৱেশ্যন ইয়াৰ পৰা সোধে আৰু ইন ফিউচাৰো আমি যেতিয়া থাৰ্মোডাইনামিক্স পঢ়িম প্ৰয়োজন হ'ব অ'কে চ' এতিয়া চ এটা বস্তু আমি পাইছিলোঁ CV যেতিয়া লাষ্ট ক্লাছত পঢ়িছিলোঁ CV ইজ ইকুৱেল টু আমি কি পাইছিলোঁ হিট কেপাচিটি এট কনষ্টেণ্ট ভলিউম du by dt পাইছিলোঁ নে du by dt এট কনষ্টেণ্ট v ইয়াতো চোৱা du ইজ ইকুৱেল টু du by dt এট কনষ্টেণ্ট v মানে মই ইয়াত কি পুট কৰিব পাৰোঁ CV পুট কৰিব পাৰোঁ আৰু ইয়াক আমি কি বুলি কওঁ মোলাৰ হিট capacity all capacity at constant volume এটা molar heat capacity বুলি লগে মই এক্সপ্ৰেশন টু নাম্বাৰ অফ মোলস ইনক্লুড কৰিব লাগিব n নাম্বাৰ অফ মোলস এই টাৰ্মটো ঠাইত কি পুট কৰি দিলো CV into dt okay CV into dt very very important formula okay or আমি এনেকৈ লিখিব পাৰো or কেনেকৈ লিখিব পাৰো যে delta u is equal to NCV delta T that means ideal gas যদি হয় তেতিয়াহলে তাৰ চেঞ্জ ইন ইন্টাৰনাল এনাৰ্জি কাৰ লগত ইকুৱেল হ'ব নাম্বাৰ অফ মোলস মাল্টিপ্লাইড বাই তাৰ মোলাৰ হিট কেপাচিটি এট কনষ্টেণ্ট ভলিউম ইনটু ডিফাৰেন্স ইন টেম্পাৰেচাৰ so this is very very important formula okay so এইখিনি হৈ গল গুটে ইন্টাৰনাল এনাৰ্জি ইন কেস অফ আইডিয়াল গ্যাস আৰু আমি মই ট্ৰাই কৰিলো যে ইন্টাৰনাল এনাৰ্জি এটা সমু তোমালোকৰ আভা দিও ডেসক্ৰিপচন দিও যত তোমালোকৰ কনফিউজন না থাকে বুকত আমি সবেই পঢ়ি আহো যে ইন্টাৰনাল এনাৰ্জি কি বাট একচুয়ালি কি হৈ থাকে আমি গম নাপাও থাৰ্মোডাইনামিক্স এনো কনফিউজনে হয় গতিকে মই যিমান পাৰি সিমান সিম্পল ওয়েত তোমালোকক বুজাব চেষ্টা কৰিছো নো ডাউট অলপ ম্যাথমেটিক্স ইউজ হৈছে অলপমান এডভান্স লেভেলত গৈছে ক্লাসটো তাৰ কাৰণে চিন্তা কৰাৰ প্ৰয়োজন নাই বাট এট লিষ্ট তোমালোকে হয়তো ভালদৰে যদি ভিডিওটো চোৱা ৰিয়েলাইজ কৰা যে তোমালোকে বুজি পাইছা পাবা কথাখিনি কি ঠিক আছে মই কি ক'ব বিচাৰি আছো সো এই ফৰ্মুলাটো বহুতেই ইম্পৰ্টেন্ট নেক্সট আহি গল আমাৰ ৰিয়েল গ্যাস স্যাৰ গ্যাস দুটা আইডিয়াল আৰু ৰিয়েল তে ৰিয়েল গ্যাসৰ ক্ষেত্ৰত মই ডিসকাস নকৰো ঠিক আছে বিকজ তোমালোকে NEET আৰু JEE মেইনছৰ কাৰণে প্ৰিপেয়াৰ কৰি আছা NEET আৰু মেইনছত ৰিয়েল গ্যাস আইডিয়াল গ্যাসলৈকে আহে ৰিয়েল গ্যাস কোনো কাৰণ নাহে যদি কোনোবাৰ শিকিব খোজা ৰিয়েল গ্যাসৰ ক্ষেত্ৰত দেন মই সেপাৰেট এটা ভিডিও বনাই দিম ঠিক আছে এতিয়া চোৱা যে okay ঠিক আছে আৰু এটো কেতিয়া ট্ৰু হয় ডেল্টা u = NCV ডেল্টা t যদি হে আমাৰ ভলিউমটো কি থাকে কনস্ট্যান্ট থাকে v = কনস্ট্যান্ট বিকজ CV লগাইছো সো NCV ভলিউম যেতিয়া কনস্ট্যান্ট থাকিব তেতিয়া এই ফৰ্মুলাটো এপ্লিকেবল হ'ব যেনে আইসোকৰিক প্ৰসেস হ'ব পাৰে ক্লোজ ৰিজিড কন্টেইনাৰ হ'ব পাৰে তাত ভলিউম কনস্ট্যান্ট থাকে ঠিক আছে সো থ্যাংক ইউ সো নেক্সট ক্লাছত আমি ডিসকাস কৰিম যে এনথালপি ওকে সো তোমালোকে মোৰ লেকচাৰ বিলাক ফলো কৰিবা ফাৰ্স্ট আমি ডিসকাস কৰিছিল কি ৰিভাৰ্সিবল প্ৰসেস ইৰিভাৰ্সিবল প্ৰসেস তাৰ আগত সিস্টেম সাৰাউন্ডিং এবিলাক বেসিক ডিসকাস কৰিলো দেন আমি কি ডিসকাস কৰিছিলো যে ওয়ার্ক W বিষয়ে কলো নাম্বার 3 আমি কি ডিসকাস কৰিলো হিট নাম্বার 4 U নাম্বার 5 আমি কি ডিসকাস কৰিম ডেল্টা H ওকে H work heat internal energy আৰু enthalpy so এখিনি কৰিলে আমাৰ thermodynamics of first part হে then we will move to the next part okay thank you